গোলাঘাটৰ ট্ৰিপল মাৰ্ডাৰ কেছৰ বিভিন্ন ধৰণৰ এতিয়া এংগল ওলাইছে। যিয়ে নহওক হত্যাকাৰীয়ে হত্যাৰ কথা স্বীকাৰ কৰিছে, আত্মসমৰ্পণ কৰিছে, কণমানি শিশুটিক লৈ কালি আত্মসমৰ্পণ কৰিছে। আৰু এই সমগ্ৰ ঘটনা 2020ৰ পৰা 2023 চনলৈকে যি ঘটনা পৰিক্ৰমা তাৰ সবিশেষ ইতিমধ্যে আমি কৈছোঁ আৰু বিশেষকৈ ভগ্নীৰ ভাষ্য আমি শুনাইছোঁ, সংঘমিত্ৰাৰ ঘোষৰ ভগ্নীৰ ভাষ্য। গতিকে তাত গোটেইখিনি কথা তেওঁ যেনেধৰণে কৈছিলে ঠিক তেনেধৰণে ডিজিপি জি পি সিঙে এতিয়া বহুখিনি কথা পোহৰলৈ আনিছে। অৰ্থাৎ এই সমগ্ৰ ঘটনাটো ক'ত কেনেধৰণে আৰম্ভ হৈছিল আৰু এই হত্যাকাণ্ড তাৰোপৰি মাজৰ যিখিনি সংঘাত, আইনী প্ৰক্ৰিয়া, আইনী যুঁজ, এই গোটেইখিনি কথা ডিজিপিগৰাকীয়ে ইতিমধ্যে সবিস্তাৰে জানিবলৈ দিছে। এইটো 2020 চনৰ পৰা নাজিবুৰ ৰহমান বৰা আৰু সংঘমিত্ৰা ঘোষৰ মাজত এটা ৰিলেশ্যনশ্বিপ আছিলে, যিটো কলকাতাত গৈ তেওঁলোকে বিবাহো পাতিছিলে, যিটো মেৰিজ চাৰ্টিফিকেটো তাত এভেইলেবল আছে। দুই ছাইডৰ পৰা এতিয়ালৈকে চাৰিটা কেছ হৈছে। এই চাৰিটা কেছত নাজিবুৰ ৰহমান বৰাৰ এগেইনষ্ট যিটো কেছ আছে সেইটো চাৰ্জশ্বিটো হৈছে আৰু আৰেষ্ট হৈ তেওঁ জেলতো আছিলে। ঘৰৰ মানুহ দিয়া কেছত সংঘমিত্ৰাও আৰেষ্ট হৈছিলে আৰু প্ৰায় 37 দিন চুৰি কেছে নিজৰ তেওঁৰ নিজৰ ঘৰৰ মানুহ দিছিলে, তেওঁ প্ৰায় 37 দিন জেলত আছিলে। এই কেছো চাৰ্জশ্বিট হৈছে। এতিয়া যিটো কেছ হৈছে এই কেছত আমাৰ ইনভেষ্টিগেশ্যন চলি আছে। আজি CID টীম আৰু ফৰেনচিক টীম গোলাঘাটলৈ গৈছে, CIDৰ SP ৰেংকৰ অফিচাৰ এজন গৈছে আৰু মোৰ বিশ্বাস যে এই কেছত আমি খুব সোনকালে চাৰ্জশ্বিট ফাইল কৰিব পাৰিম আৰু ফাৰ্ডাৰ লফুল একশ্যন লোৱা হ'ব। তেওঁলোকৰ এইটো ঘৰুৱা ক্লেছ আগৰ পৰা চলি আছিলে। যেনেকৈ মই কৈছোঁ এই কেছটো মিলাই প্ৰায় 4টা কেছ হৈছে। 4টা কেছৰ ভিতৰত 2টা কেছত অলৰেডি চাৰ্জশ্বিট কৰা হৈছে আৰু এই কেছত আগতে যিটো নাজিবুৰ ৰহমান বৰা তেওঁ আৰেষ্টো হৈছিলে, আৰেষ্ট কৰি জেলতো আছিলে, এই কেছটো চাৰ্জশ্বিটো হৈছে। তো কোৰ্টৰ পৰা তেওঁ এইটো কেছত বেইল পাইছিলে। সংঘমিত্ৰাৰ এগেইনষ্ট যিটো কেছ আহিছিলে, যিটো তেওঁৰ নিজৰ মা দেউতাই দিছিলে, সেইটো কেছটো চাৰ্জশ্বিট হৈছে আৰু এইটো কেছত সংঘমিত্ৰাও প্ৰায় 37 দিন জেলত আছিলে। আৰু তেওঁলোকৰ যিটো বিবাহ হৈছিলে এইটো কেলকাতাত হৈছিলে 2020 চনত আৰু বিবাহত যিটো তাত মেৰিজ বৰ্ড আছে, কাজি এণ্ড মেৰিজ বৰ্ড, তেওঁলোকৰ যিটো চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটটো 2020ত তেওঁলোকে লোকেল থানাত জমা দিছিলে। এই ঘটনা 2020 চনত হৈছিল, আৰম্ভ হৈছিল ঘটনা বুলি নহয়, এই গোটেই সম্পৰ্কটো বা এই গোটেই কথাখিনি আৰম্ভণি 2020 চনত হৈছিল। 2020 চনত তেওঁলোকে ফেচবুকৰ জৰিয়তে চিনাকি হৈছিল। তাৰপিছতে যিহেতু ভনীয়েকে এটা কথা কৈছিলে যে নাম ক'ৰবাত সলনি কৰিছিল, কিন্তু যিয়ে নহওক সেয়া হয়তো সোধা পোছাৰ পাছত জানিব পৰা যাব বা সেইটো এটা অন্য বিষয়। কিন্তু কথা হৈছে 2020 চনত তেওঁলোকৰ চিনাকি হৈছিল, সময় আগবাঢ়িছিল, তাৰ মাজতে মাজৰখিনি কথা ইতিমধ্যে কোৱা হৈছে। এতিয়া সেই কথাখিনি ক'ব ওলাইছোঁ যিখিনি কথা জি পি সিং DGPগৰাকীয়ে কৈছে যে জুন মাহৰ 2020 চনত ফেচবুকৰ জৰিয়তে চিনাকি, অক্টোবৰ মাহত 2020 চনত এই দুয়োগৰাকী কলকাতালৈ উৰা মাৰে। কলকাতাত কি হৈছিল সেয়া ভনীয়েকৰ ভাষ্য আমি আপোনালোকক শুনাইছোঁ। সেয়া হওক বা নহওক সেয়া পাছৰ কথা, কিন্তু ভগ্নীৰ যি ভাষ্য আছিল সেই মৰ্মে কিন্তু কিছু তাত দেখিবলৈ পোৱা গৈছিল হেঁচা প্ৰয়োগ কৰা হৈছিল বা ব্লেকমেইলিং বা এনেকুৱা ধৰণৰ কথাবোৰ আহিছে। তাৰোপৰি আৰু এটা কথা কোৱা হৈছে যে ইয়াৰ পিছত যেতিয়া তেওঁলোক কলকাতাৰ পৰা লৈ অনা হয়, কলকাতাৰ পৰা লৈ অনাৰ পিছত তেওঁ ঘৰত থাকে, নিজৰ ঘৰত থাকে, তেওঁ বাৰম্বাৰ কয় যে তেওঁ নিজাবুৰ ৰহমান বৰা তেওঁৰ ঘৰলৈ যোৱাৰ কথা কয়। আৰু সেই সময়ছোৱাৰ মাজত এই সংঘমিত্ৰা ঘোষৰ পৰিয়ালটোৱে এটা কেছ ৰুজু কৰে, সেই কথাখিনিও ইয়াত আছে। সেই কেছ ৰুজু কৰে যিটোত কোৱা হয় যে সেয়া 4 জানুৱাৰী 2022 চনৰ কথা, য'ত তেওঁলোকে কয় যে তাৰ কিছু আগত তেওঁলোকে কয় যে এটা চুৰি কাণ্ডত সংঘটিত। তেওঁ ভগ্নীয়ে কৈছে যে তেওঁক ভগ্নীক, জ্যেষ্ঠ ভগ্নীক এই গোটেই প্ৰক্ৰিয়াটোৰ পৰা উলিয়াবৰ বাবে পিতৃ মাতৃয়ে চুৰি কৰা বুলি এটা কেছ দিছিল। আৰু তাৰপিছত তেওঁলোকে এই জেলতো আছিল, এমাহ জেলত আছিল, ডিমাপুৰলৈ গৈছিল, তাৰপিছত চেন্নাইলৈ উৰা মাৰিছিল, আকৌ এবাৰ চেন্নাইলৈ উৰা মাৰিছিল এই দুয়োগৰাকী। আৰু এই গোটেই ঘটনা পৰিক্ৰমাৰ মাজত এটা কথা অন্ততঃ বুজিব পৰা গৈছে যে তাত কিছু ব্লেকমেইলিং কৰা হৈছিল সেয়া ভগ্নীয়ে কৈছে। অৰ্থাৎ জি পি সিঙে যিখিনি কথা কৈছে, DGPগৰাকীয়ে যিখিনি কথা কৈছে, তাৰ সৈতে ভগ্নীৰ কথাখিনি প্ৰায় মিল আছে। কিন্তু এয়া সেই সময়ছোৱাত আইনী কথাখিনিহে কোৱা হৈছে যে কেনেধৰণে সেই এটা তাৰিখত তেওঁলোক কলকাতালৈ গৈছিল, এটা তাৰিখত তেওঁলোক চেন্নাইলৈ গৈছিল, এটা তাৰিখত ঘৰত আছিল, এটা তাৰিখত তেওঁ স্বামী গৃহত আছিল। কিন্তু ভগ্নীৰ যিখিনি ভাষ্য তাৰ অনুপাতে যে এই গোটেই কথাখিনি এটা আইনী প্ৰক্ৰিয়াৰ মাজত সোমাই পৰিছিল আৰম্ভণিৰে পৰা।
এখন আইনী যুঁজ যত গোটেই প্রক্রিয়াটো আরক্ষী বিভাগক জনোৱা হৈছিল, আরক্ষীক জনোৱা হৈছিল, কিডনেপিং কেস দিয়া হৈছিল, ব্ল্যাকমেইল করা হৈছে বুলি কোৱা হৈছিল। কিন্তু এই সময় যেটা অতিবাহিত হল, সংঘমিত্রা কোচে নিজে এটা কেস দিলে যে স্বামীর পরিয়ালে তেওঁক নির্যাতন চলায়। তার পিছতে নজিবুর রহমান তেওঁ জেলর ভাতো খাইছিল কেবাবারও, তিনিবারকৈ। আর এবার মুকলি হয়ে আহি তেও এই ঘটনাটা সংঘটিত করলে, কারণ তেও সন্তানক চাব বিচাৰিছিল। তার মাজতে নিজাবুর রহমানের পরিয়াল লোকে একটা অভিযোগ আনিছিল যে তার মাজতে সংঘমিত্রা ঘোষের পরিয়াল লোকে মারধর করেছিল, নজিবুরক মারধর করেছিল, কারণ সন্তানক চাবলে গৈছিল, সেই কথা এওঁলোকে সহ্য করব পৰা নাছিল, গতিকে মারধর করেছিল। গতিকে এটা কথা অন্তত বুঝিব পাৰি যে 20 চনৰ পৰা 23 চনলৈকে এই সময়চোৱা সম্পূর্ণরূপে আইনী সংঘাত আছিল। গোটেই কথাখিনি এবার জেল এবার ঘর এনেকুৱা ধৰণৰ আছিল, আর তার অন্তত এই সমগ্র কথাখিনি 2020-23 চনলৈ এই তিনিটা বছৰ অন্তত সংঘটিত হল। এইটো এটা ভয়ঙ্কর হত্যাকাণ্ড, কিন্তু হত্যাকাণ্ডত এটা পরিয়ালৰ 3গৰাকী যুবক হত্যা করা হল। এটা সকলে ন্যায় বিচাৰিছে।